নমস্কার বন্ধু বান্ধৱীসকল, আজি আমি অসমৰ জিলাসমূহ মেপত অধ্যয়ন কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথমে আমি শদিয়াৰ পৰা ধুবুৰীলৈ বুলি যি অসমক কোৱা হয় তাৰ জিলাকেইখন আমি এফালৰ পৰা মেপত চাই যাম। মনত ৰাখিবৰ কাৰণে ই এটা অতি সহজ উপায়। ভিডিঅ'টি আপোনালোকে শেষলৈকে চাব, অতি চমু ভিডিঅ', আপোনালোকে নিশ্চয় উপকৃত হ'ব। আহক আমি সকলোৱে আগবাঢ়ো। প্ৰথমতে আমি তিনিচুকীয়া, ডিব্ৰুগড়, ধেমাজি, লখিমপুৰ, শিৱসাগৰ, চৰাইদেউ, যোৰহাট, গোলাঘাট, বিশ্বনাথ, শোণিতপুৰ, মধ্য অসমৰ নগাঁও, হোজাই, মৰিগাঁও, নামনি অসমৰ কামৰূপ মহানগৰ, কামৰূপ গ্ৰাম্য, নলবাৰী, বৰপেটা, গোৱালপাৰা, দক্ষিণ শালমৰা মানকাছাৰ, ধুবুৰী, বঙাইগাঁও, ইয়াৰ পিছত বি টি এ ডি বা বৰ্তমান বি টি আৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনৰ ডিষ্ট্ৰিক্ট বা জিলা চাৰিখন, কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি আৰু শেষত পাৰ্বত্য জিলা তিনিখন, কাৰ্বি আংলং পশ্চিম, উত্তৰ কাছাৰ পাৰ্বত্য, বৰ্তমান ডিমা হাছাও আৰু বৰাক উপত্যকাৰ তিনিখন জিলা ক্ৰমে কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ। আমি প্ৰথমতে নামখিনি এফালৰ পৰা চাই ললোঁ। ইয়াত থাকি গৈছে মাজুলী জিলা, পৃথিৱীৰ একমাত্ৰ নদীদ্বীপ জিলা, মাজুলী 2015 চনত জিলা হিচাপে ঘোষণা কৰা হৈছে। ইয়াৰ পিছত একেবাৰে শেহতীয়াভাৱে 2020 চনত ঘোষণা কৰা জিলাখন হ'ল বৰপেটাৰ পৰা ফালৰি কাটি অহা বা কাটি উলিওৱা বজালি, ইয়াতে আছে বজালি। এইখন হ'ল 34 সংখ্যক জিলা। বৰ্তমান অসমত 34খন জিলা আছে, একেবাৰে শেষৰখন হ'ল বজালি। ইয়াৰে আমি এটা মনত ৰখাৰ কেইটামান উপায় চাওঁ। সকলোৱে জিলাবোৰৰ নাম জানেই, কিন্তু আমাক একাধিক্ৰমে ক'বলৈ দিলে কেতিয়াবা আমাৰ থাকি যাব পাৰে কোনোবা এখন। তাৰ কাৰণে আমি মনত ৰখাৰ উপায় হ'ল, আমি উজনি অসম, নামনি অসম, মধ্য অসম, পাৰ্বত্য জিলা, বৰাক উপত্যকাৰ জিলা আৰু বি টি এ ডি বা বি টি আৰ ৰিজনৰ জিলা হিচাপে মনত ৰাখিলে আমাৰ সকলো নাম ইয়াত আহিব। গতিকে আমি প্ৰথম উজনি অসম চাওঁ। উজনি অসমৰ জিলাকেইখন তিনিচুকীয়া, ডিব্ৰুগড়, ধেমাজি, লখিমপুৰ, বিশ্বনাথ, শোণিতপুৰ। শিৱসাগৰ আগত কৈছোঁ, কাৰণ চৰাইদেউ পিছত সৃষ্টি হোৱা, শিৱসাগৰৰ পৰা সৃষ্টি হৈছে, চৰাইদেউ সৃষ্টি কৰা হৈছে। যোৰহাট, গোলাঘাট, গতিকে আমাৰ উজনি অসমৰ জিলা এইকেইখন, আমি উজনি অসম বুলি ধৰিব পাৰোঁ এইকেইখন জিলা, তিনিচুকীয়াৰ পৰা শোণিতপুৰলৈকে। নামনি অসমৰ জিলাকেইখন, কামৰূপ মহানগৰ, কামৰূপ গ্ৰাম্য, নলবাৰী, বৰপেটা, বৰ্তমানৰ বজালী বৰ্তমানৰ বৰপেটাৰ পৰা হৈছে, গোৱালপাৰা, বঙাইগাঁও, ধুবুৰী একেবাৰে সীমান্তত, বাংলাদেশৰ সীমান্তত আৰু ব্ৰহ্মপুত্ৰ য'ত শেষ হৈছে ধুবুৰী জিলা, কামৰূপ গ্ৰাম্য, কামৰূপ মহানগৰৰ পিছত নলবাৰী লগত লাগি আছে, বৰপেটাৰ পৰা বজালী, লগত বঙাইগাঁও, ধুবুৰী আৰু দৰংখন আমাৰ আগৰবাৰ ক'বলৈ থাকি গৈছিলে, দৰং আমি ক'ব লাগিব। মধ্য অসমৰ ভিতৰত আমি ক'বলৈ হ'লে নগাঁও, মৰিগাঁও আৰু নগাঁৱৰ পৰা হৈছে হোজাই মৰিগাঁও। ইয়াৰ পিছত আমি পাৰ্বত্য জিলা তিনিখন, কাৰ্বি আংলং পশ্চিম, উত্তৰ কাছাৰ পাৰ্বত্য জিলা বা ডিমা হাছাও বৰ্তমান নাম, তাৰপিছতে বি টি এ ডিৰ জিলাকেইখন, কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি চাৰিখন, সদৰ ঠাই কোকৰাঝাৰ, ইয়াৰ পিছত বৰাক উপত্যকাৰ তিনিখন জিলা, কৰিমগঞ্জ,
হাইলাকান্দি, কাছাৰ, কাছাৰৰ সদৰ ঠাই শিলচৰ, বৰাক উপত্যকাৰ এখন উল্লেখযোগ্য ঠাই। একেদৰে ডিফু,